নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। সো বৰ্তমান আছো নলবাৰীৰ 𝐭𝐫𝐚𝐤 ৰিজৰ্টত বহুতে এইটো নাম শুনিছে আৰু মোৰ লগত আছে নিকনৰ নিকন D3500 DSLR কেমেৰাটো। সো এইটো মই আনবক্সিং দেখাম আপোনালোকক এই ভিডিঅ'টোত। মোৰ কেমেৰাটো মই কিনা নাই, কিন্তু মোৰ লগৰ এটাই কিনিছে। সো বৰ্তমান ইয়াতে 𝐭𝐫𝐚𝐤 ৰিজৰ্টত ফটো উঠি আছে। আপোনালোকে কেনেকুৱা হয় ফটো, আৰু এইটো কেমেৰাটো ফটোগ্ৰাফিৰ কাৰণে বেষ্ট কেমেৰা হয় আপোনালোকে যদি কিনিব বিচাৰে, আৰু দাম চাম সব গম পাব আপোনালোকে ভিডিঅ'টোত। আৰু সবতকৈ ইম্পৰ্টেণ্ট কথা, চেনেলৰ আনবক্সিংবিলাক কিন্তু দামী হৈ যায় আছে, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভাল আনবক্সিং আপোনালোকে চেনেলত দেখা পাব। সো সৰুকৈ এই আনবক্সিংটো আপোনালোকে চাই লওক, তাৰপিছত কেমেৰা চেম্পুল আৰু দাম কিমান গোটেইখিনি ভিডিঅ'টো একদম শেষলৈকে চাই থাকিলে আপোনালোকে গম পাব। সো শেষলৈকে চাই থাকিব। সকল প্ৰথমতে আপোনালোকে ইয়াতে এটা কান্ধত লোৱা বেগ ফ্ৰীতে পাই যাব। ইয়াতে চাব পাৰে নিকন বুলি লিখা আছে ইয়াতে। সো এইটো হৈছে মেইন বক্স পেকিংটো। ইয়াতে চাব পাৰে নিকন D3500 লিখা আছে। ইয়াতে লগতে আপোনালোকে দুখন লেন্স পাব, কিট লেন্স প্লাছ জুম লেন্স, দুখন লেন্স আপোনালোকে ইয়াৰ লগত পাব। আৰু কিবা এইবিলাক ডিটেইলছ যিবিলাক লিখা আছে এইবিলাক বাদ দিয়ক, এতিয়া মেইন বক্সটো খোলো। বক্সৰ ভিতৰত আপোনালোকে প্ৰথমতে চালে এনেকুৱা কিবা কাগজ পাই যাব, আৰু আপোনালোকে ইয়াতে ৱাৰেণ্টি কাৰ্ড 3খন পাব। এখন হৈছে কেমেৰাটোৰ বডিৰ কাৰণে, আৰু এখন কিট লেন্স, এখন জুম লেন্সৰ কাৰণে, টোটেল 3খন আপোনালোকে ইয়াতে ৱাৰেণ্টি কাৰ্ড পাই যাব। আৰু কিবা এইবিলাক কাগজ কাগজ দিয়া আছে। আৰু ইয়াতে স্পেচিফিকেশ্যন চাবলৈ গ'লে ইয়াতে চাব পাৰে 24.2 মেগাপিক্সেল, ইয়াৰে পিক্সেল চাইজটো হৈছে 24.2 মেগাপিক্সেলৰ কেমেৰা এইটো। সো আৰু বেলেগ স্পেচিফিকেশ্যনবিলাক গোটেইখিনি ইয়াতে লেখা আছে। আপোনালোকে যদি কিনে তেনেহ'লে ইয়াতে পঢ়ি চাব। সব এই কাগজখিনি ছাইডত ৰাখোঁ। এতিয়া ভিতৰত কি আছে এইটো চাওঁ। সো ভিতৰত চালে প্ৰথমতে আপোনালোকে ইয়াতে কেমেৰাৰ বডিটো পাই যাব। ৰ'ব, কেমেৰাটো অলপমান পিছত আপোনালোকক দেখাই আছোঁ। প্ৰথমতে ইয়াতে চাৰ্জিং কেছটো চাই লওক। ইয়াতে ভাল কথাটো হৈছে ইয়াতে কোনো তাৰৰ জামেলা নাই, ডাইৰেক্ট বেটাৰীটো ভৰাই কিনে ডাইৰেক্ট প্লাগত ভৰাই দিলে হ'ল। তাৰপাছত ইয়াতে 1230 mAh এটা আপোনালোকে বঢ়িয়া কেপাচিটিৰ বেটাৰী পাই যাব। এইটো বেটাৰী ফুল চাৰ্জ কৰাৰ পাছত 1500 ফটো আপোনালোকে তুলিব পাৰিব, কোম্পানীৰ মতে এইটো। তাৰপিছত আপোনালোকে বেটাৰীটো চাৰ্জিং কেছত ভৰাই এনেকুৱা ধৰণে ধুনীয়াকৈ প্লাগত সোমাই দিয়ে। চুইচটো দিয়াৰ লগে লগে আপোনাৰ বেটাৰী চাৰ্জ কৰা ষ্টাৰ্ট হৈ যাব। তাৰপাছত আপোনাৰ কেমেৰাটো কান্ধত ল'বৰ বাবে ইয়াতে ৰছী একডাল দিয়া আছে, নিকন বুলি লিখা আছে। তাৰপিছত আছে মেইন ইয়াতে কেমেৰাৰ বডিটো বঢ়িয়াকৈ পেক কৰি দিয়া আছে। চ' এইটো খুলি চাওঁ কি আছে, কেনেকুৱা ধৰণৰ। ৱাও, একদম মজা। DSLR হাতত লোৱাৰ একদম মজাটোৱে, ফিলিংছটোৱে বেলেগ। আপোনালোকে চাব পাৰে ইয়াতে নিকনৰ ব্ৰেণ্ডিং কৰা, নিকন বুলি লিখা আছে, আৰু বহুত কিবা চুইচ আছে ইয়াতে। মই সেইখিনি অলপ পিছত কৈ আছোঁ আপোনালোকক। তাৰপাছত বক্সৰ ভিতৰত আপোনালোকে কেমেৰাটোৰ লগতে এখন ইয়াতে কিট লেন্স পাই যাব, বঢ়িয়া পেকিং কৰা আছে এই লেন্সখনো। চ' এইখন হৈছে 18 to 55 mm এখন কিট লেন্স। ইয়াতে চাব পাৰে 18 to 55 mm বুলি লিখা আছে। চ' এইখনৰ ছাইডত ৰাখিছোঁ। জুম লেন্সখন থকাৰ পাছত এইখনৰ বৰ বেছি প্ৰয়োজন নহয়। চ' তাৰপিছত আছে এইখন মেইন জুম লেন্সখন। এইখন হৈছে 70 to 300 mm। ইয়াতে চাব পাৰে 70 to 300 mm এখন জুম লেন্স। চ' ফটো কোৱালিটি একদমেই বঢ়িয়া। মই ইয়াতে টেষ্ট কৰিছোঁৱে অলৰেডি, আপোনালোককো দেখাইছোঁ কেনেকুৱা টেষ্ট হয়। চ' একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বক্সত বাকী বেলেগ নাই, এটা বস্তুৱে আছে ইয়াতে। আপোনালোকে 16 GB এখন ফ্ৰী আপোনালোকে মেমৰি কাৰ্ড পাই যাব টচিবাৰ ফালৰ পৰা। গতিকে আপোনালোকে মেমৰি কাৰ্ড বেলেগকৈ কিনাৰ কোনো দৰকাৰ নাই, ইয়াতে পাই যাব। এতিয়া মই কমপ্লিট কেমেৰাটো ৰেডি কৰি লওঁ। ইয়াতে বেটাৰী, মেমৰি আৰু লেন্স লগাই কিনে তাৰপিছত ফটো মাৰি আছোঁ। চ' এইটো হৈছে কেমেৰাৰ মেইন বডিটো, তলত নিকন বুলি লিখা আছে, গম পাইছে। ওপৰত আপোনালোকে ইয়াতে অন অফৰ চুইচ পাই যাব, আৰু তাৰ কাষতে যিটো ডাঙৰকৈ ৰাউণ্ড আছে সেইটোত আপোনালোকে বেলেগ মোড পাব। অটো মোড কৰে, মেনুৱেল মোডত ফটো মাৰে, আপোনালোকে ইয়াতে ঘূৰাই কিনে চেঞ্জ কৰিব পাৰিব। আৰু বেলেগ চুইচবিলাক দিয়া আছে, আপোনালোকে ইয়াতে চাই ল'ব। তাৰপিছত এতিয়া বেটাৰী আৰু মেমৰিখিনি মই ইয়াতে লগাই লওঁ। এতিয়া আপোনালোকে লেন্সখন লগাওঁতে এটা কথা মনত ৰাখিব, যিসকলে নাজানে তেওঁলোকক কৈছোঁ, যিসকলে জানেতো কথাই নাই। আপোনালোকে লেন্সত আৰু কেমেৰাৰ বডিত দুটা আপোনালোকে বগা ডট দেখা পাব। এইটো লেন্সৰ, আৰু এইটো আপোনালোকে বডিটোত এটা বগা ডট দেখিছে। দুটা ডট আপোনালোকে একলগ কৰি কিনে ওপৰৰ ফালে আপোনালোকে এনেকৈ ঘূৰাই দিব লাহেকৈ। ঘূৰাই দিলে এটা চাউণ্ড পাব। সেই চাউণ্ডটো যেতিয়া উঠিব তাৰ পাছতহে আপোনাৰ লেন্সখন কেমেৰাটোৰ লগত বঢ়িয়াকৈ এটাচ হৈ যাব। সো কেমেৰাত সব লগাই ললোঁ। এতিয়া আপোনালোকক কেমেৰাৰ কোৱালিটি দেখুৱাই আছোঁ।
ইয়াতে চাওক এই নাম্বাৰ প্লেটখনত সৰুকে ইণ্ডিয়া বুলি IND বুলি লিখা আছে আৰু এইটো ইমান জুম কৰাৰ পাছতো ফটোৰ কোৱালিটি একদমেই কমা নাই আৰু আপোনালোকে এনেকুৱা কেইটামান চেম্পুল ইয়াতে চাই লওক তাৰপিছত ইয়াতে আৰু যদি কেমেৰাটোৰ দামটোৰ কথা কওঁ তেনেহ'লে বক্সতটো 53,000 53,000 টকা লিখা আছে কিন্তু ইমান নহয় এই কেমেৰাটোত পৰিছে 41,000 টকা 41,000 সো আপোনালোকে চাই লওক যদি কিনিব বিচাৰে তেনেহ'লে ফটোগ্ৰাফিৰ কাৰণে বঢ়িয়া পিকচাৰ কোৱালিটি হওক বা ভিডিঅ' কোৱালিটিও বেয়া নহয় আপোনালোকে চাব পাৰে সো ভিডিঅ'টোত এইখিনিয়ে আছিল কেনে লাগিল জনাব মোক কমেণ্ট বক্সত যদি ভাল লাগিছে তেনে নিশ্চয় লাইক এটা কৰি দিব আৰু যদি নতুনকৈ আহিছে চেনেলৰ তলত ৰঙা ৰঙা ছাবস্ক্ৰাইব বটনটো আছে এইটো ক্লিক কৰি কিনে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু তাৰ কাষতে বেল আইকনটো পাব এইটো ক্লিক কৰিব সো আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ জয় অসম